যদি আপোনালোকে এতিয়াও আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট ওলোৱা নাই বা নতুন নিয়মত আপোনালোকে বাৰ্থ চাৰ্টিফিকেট এপ্লাই কৰিম বুলি ভাবিছে, তেনেক্ষেত্ৰত আপোনালোকে কেনেকৈ এপ্লাই কৰিব সেইটোৱে এইটো ভিডিঅ'ত ক'ম। আৰু ভিডিঅ'ৰ আৰম্ভণিতে কৈ থওঁ, যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এটা কৰি দিব, চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব, কাৰণ এনেকুৱা টেকনিকেল ভিডিঅ' বা আপোনালোকৰ কাৰণে দৰকাৰী ভিডিঅ' মই এইটো চেনেলত লৈ আহোঁ। যিহেতু চৰকাৰে বাৰ্থ চাৰ্টিফিকেটৰ ওপৰত এক বিশেষ গুৰুত্ব আৰোপ কৰিছে, তেনেক্ষেত্ৰত আপোনালোকে কেনেকৈ বাৰ্থ চাৰ্টিফিকেট উলিয়াই ল'ব আৰু সেইখন আধাৰ কাৰ্ডৰ সমানেই কাম কৰিব বা তাতকৈ বেছি দৰকাৰী হৈ পৰিব। তো আপুনি এপ্লাই কৰিব হ'লে কি কৰিব লাগিব, আপুনি মোবাইলত আপোনাৰ গুগল ক্ৰমটো অ'পেন কৰি ল'ব, তাৰপিছত ইয়াত চাৰ্চ কৰি দিব সেৱা সেতু বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ পাব, আপুনি ওপৰৰ যিটো লিংক আছে সেইটোত গুচি যাব। তো ইয়াত আপোনালোকে দেখা পাইছে সেৱা সেতু অফিচিয়েল ৱেবছাইট। তো আপুনি তলত যাব, তলত গৈ ইয়াত চাৰ্চ বাৰ এটা অপশ্যন পাব লুকিং ফৰ পাৰ্টিকুলাৰ চাৰ্ভিচ, ইয়াত আপুনি বাৰ্থ বুলি লিখি দিব। লিখি আপুনি চাৰ্চ কৰি দিব। তো চাৰ্চ কৰিলে আপুনি দেখা পাইছে এনেকৈ আছে। এতিয়া বাৰ্থ ৰেজিষ্ট্ৰেশ্যন, যদি আপোনাৰ ৰিচেণ্টলি জন্ম হৈছে তেনেক্ষেত্ৰত বাৰ্থ ৰেজিষ্ট্ৰেশ্যনত যাব। আৰু যদি আপোনাৰ পাৰ্মিশ্যন ফৰ ডিলিট বাৰ্থ ৰেজিষ্ট্ৰেশ্যন, যদি আপোনাৰ ধৰি লওক আপোনাৰ জন্ম 21 দিনৰ, জন্ম হৈ 21 দিন পাৰ হৈ গ'ল, তেনেক্ষেত্ৰত আপোনালোকে ডিলিট বাৰ্থ চাৰ্টিফিকেট বাৰ্থ ৰেজিষ্ট্ৰেশ্যনত এপ্লাই কৰিব পাৰে। এতিয়া ধৰি লওক মোৰ বাৰ্থ চাৰ্টিফিকেট নাই আৰু মই অভিয়াছলি 21 দিনৰ বেছি হৈ গ'ল, বহুত বেছিয়ে হৈ গ'ল। তো মই যদি এতিয়া এপ্লাই কৰিব বিচাৰিছোঁ আৰু আপুনি যদি বাৰ্থ চাৰ্টিফিকেট ওলোৱা নাই আগতে আৰু এতিয়া এপ্লাই কৰিম বুলি ভাবিছে, তেনেক্ষেত্ৰত আপুনি এপ্লাইত ক্লিক কৰি দিব। তো কি কি ডকুমেণ্টছ লাগিব সেইকেইটাও ইয়াত দেখুওৱা হ'ব। তো ইয়াত চাব পাৰিছে আপোনালোকে ডকুমেণ্টছ কি কি লাগিব সেইকেইটা বাৰু মই লিষ্ট আউট কৰি দিম, আপুনি তথাপিও চাব পাৰে। স্কেন কপি অফ এপ্লিকেশ্যন ফৰ্ম মেণ্ডেটৰী হয়, এখন এপ্লিকেশ্যন ফৰ্ম আছে সেইখন আপোনাৰ ফিল আপ কৰিব লাগিব। তাৰপিছত ৰেজিষ্টাৰ হস্পিটেল গভট এণ্ড প্ৰাইভেট চাৰ্টিফিকেট মানে যদি গভমেণ্ট বা প্ৰাইভেট হস্পিটেলৰ চাৰ্টিফিকেট আছে তেনেক্ষেত্ৰত আপোনাৰ সেইটো লাগিব। আৰু অৰ এজ প্ৰুফ এনি, ধৰক আপোনাৰ আধাৰ কাৰ্ডখনো আপুনি দিব পাৰে বা এইচ এছ এল চিৰ এডমিট কাৰ্ডো দিব পাৰে। তাৰপিছত স্কুল চাৰ্টিফিকেট এডমিট কাৰ্ড ফৰ 6 এণ্ড এবভ, তো 6 বা তাতকৈ ওপৰত হ'লে আপুনি এডমিট কাৰ্ডটো দিব পাৰে। এণ্ড পেৰেণ্টছ ডিটেইলছ মেণ্ডেটৰী, আৰু মাৰ দেউতাৰ নামটো দিব লাগিব। এফিডেভিট ডিউলি চাইণ্ড বাই মেজিষ্ট্ৰেটৰ দ্বাৰা আপোনাৰ এখন এফিডেভিট লাগিব। আৰু এনি আদাৰ ডকুমেণ্টছ আপুনি গাঁওবোৰৰ প্ৰমাণপত্ৰও দিব পাৰে। তো 10 দিনৰ ভিতৰত আপোনাৰ প্ৰব্লেমটো ছল্ভ হৈ যাব আৰু এইবিলাক চাৰ্ভিচ চাৰ্জ হয়। তো আপুনি কি কৰিব, ইয়াত এপ্লাই যিটো অপশ্যন আছে ইয়াত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত আপুনি এনেকুৱা এখন ইণ্টাৰফেচ হ'ব। তো ইয়াৰ কাৰণে এটা প্ৰফাইল বনাব লাগে। তো যদি আপোনালোকে নাজানে মোক কমেণ্টত কৈ দিব, মই আপোনালোকৰ কাৰণে এটা প্ৰফাইল কেনেকৈ ক্ৰিয়েট কৰে সেইটো আপোনালোকক দেখুৱাম। তো চিটিজেন লগইনৰ কাৰণে মোৰ অলৰেডি ৰেজিষ্টাৰ আছে, সেইকাৰণে মই ইয়াত চিটিজেনত মোৰ মোবাইল নম্বৰটো দি দিম আৰু ইয়াত কেপচাটো ভৰাই তাৰপিছত চেণ্ড অ' টি পি ক্লিক কৰি দিম, হৈ যাব। তো আপুনি যেতিয়া আপোনাৰ মোবাইল নম্বৰ আৰু অ' টি পি দি লগ ইন কৰিব, তেনেক্ষেত্ৰত আপুনি এনেকুৱা এখন ইণ্টাৰফেচ পাব। তো আপুনি তললৈ স্ক্ৰল ডাউন কৰি যাব আৰু ইয়াত আপুনি দেখিব পাৰিব আপোনাৰ এপ্লিকেণ্ট নেম, মানে আপুনি যোনে এপ্লাই কৰিছে তেখেতৰ নামটো দিব। দি দিয়াৰ পিছত আপুনি কি কৰিব, ইয়াত আপোনাৰ জেণ্ডাৰটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত ইয়াত আপোনাৰ মোবাইল নম্বৰটো দিব, মোবাইল নম্বৰটো অলৰেডি দিয়া থাকিব, কাৰণ যোনটো মোবাইল নম্বৰত অ' টি পি আহিব সেইটো মোবাইল নম্বৰ আহি থাকিব। নেক্সট আহিলে আপোনাৰ ইয়াত ইমেইল, যদি আপুনি দিব বিচাৰিছে ইমেইল আইডি তেনেক্ষেত্ৰত দিব পাৰে আৰু যদি নিবিচাৰে তেনেক্ষেত্ৰত নালাগে। তাৰপিছত ইয়াত আহিছে ৰিলেশ্যনশ্বিপ উইথ নিউ বৰ্ণ, তো নৱজাতকৰ লগত কি সম্পৰ্ক আছে সেইটো ইয়াত আপুনি দি দিব। তো ইয়াৰ পৰা আপুনি ছিলেক্ট কৰি দি দিব ব্ৰাদাৰ ছিষ্টাৰ ছান ডটাৰ যিটো হয় আপুনি সেইটো দি দিব। তো ইয়াত আকৌ পেন কাৰ্ডৰ নম্বৰটো দি দিব আৰু যদি আপোনাৰ ইয়াত চক ছেম আছে তেনেক্ষেত্ৰত আপুনি ইয়াত ধৰি লওক আপোনাৰ এতিয়া নিউ বৰ্ণ ডিটেইলছ, তো এতিয়া যোনজন জন্ম হৈছে তেনেক্ষেত্ৰত তেখেতৰ নামটো দি দিব, মানে বেবীটোৰ নামটো দি দিব আৰু ইয়াত আপোনাৰ ডেট অফ বাৰ্থটো দি দিব। তো আৰু ইয়াত আপোনাৰ ধৰি লওক আপোনাৰ নিউ বেবীৰ যোনটো জেণ্ডাৰ হয় সেইটো আপুনি দি দিব, যদি ল'ৰা জন্ম হৈছে তেনেকৈ মেল দিব আৰু যদি ফিমেল জন্ম হৈছে তেনেকৈ ফিমেল দিব। তো আৰু ফাদাৰ্ছ নেমটো দি দিব, মাদাৰ্ছ নেমটো দি দিব ইয়াৰ পৰাই। তাৰপিছত ইয়াত আপোনাৰ প্লেচ অফ বাৰ্থ অফ নিউ বৰ্ণ, ক'ত জন্ম হৈছে সেইটো আপুনি দি দিব। ৰিজন ফৰ বিয়িং লেট, লেট হোৱাৰ কাৰণটো কি, কিয় আপোনাৰ বাৰ্থ চাৰ্টিফিকেট ওলোৱা লেট হৈছে সেইটো ইয়াত আপুনি অসমীয়াত বা ইংৰাজীত লিখি দিব পাৰে। নেক্সট আহি গ'ল আপোনাৰ ষ্টেট, এইটো ছিলেক্ট কৰিব, আপোনাৰ ডিষ্ট্ৰিক্ট ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব, আপোনাৰ যোনখন ডিষ্ট্ৰিক্ট হয় সেইখন আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত আহিছে ছাব ডিভিজন, মানে মহকুমা, আপোনাৰ মহকুমাটো আপুনি ছিলেক্ট কৰি ল'ব
আপনার যোনটো হয় সেইটো আপনি সিলেক্ট কৰি ল'ব। তাৰপিছত আহিলে সার্কল অফিস, তো সার্কল অফিসটো আপনি সিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত গাঁও সিলেক্ট, আপনার গাঁওটো লিখি দিব, গাঁওখনৰ নাম। তাৰপিছত ইয়াত পিন কোডটো আপনি ইয়াত লিখি দিব, লিখি দিয়াৰ পিছত সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব। যদি আপনি নিজে এপ্লাই কৰিছে তেনেকুৱাটো আপনি কি কৰিব, ৰিলেশ্যনশ্বিপ উইথ নিউ বৰ্ণ যিটো আছে সেইটো আদাৰ্ছ দি ইয়াত আপনি সেল্ফ বুলি লিখি দিব। এণ্টাৰ আদাৰ ৰিলেশ্যনশ্বিপ, এইটো আপনি ইয়াত সেল্ফ বুলি থাকিব, কাৰণ আপুনি নিজৰ কাৰণে এপ্লাই কৰিছে, তেনেকুৱাটো আপুনি সেল্ফ দি দিব। যেতিয়া আপুনি গোটেইখিনি ফিল আপ কৰি দিব, তাৰপিছত আপুনি কি কৰিব, ইয়াত সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব। ক্লিক কৰি দিলে এনেকুৱা এখন পপ আপ অ'পেন হ'ব, তাৰপিছত আপুনি কি কৰিব, ডু ইউ ৱান টু প্ৰচিড, আপুনি ইয়াছত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ পাব, ছাকচেছ ইয়াৰ এপ্লিকেশ্যন হেজ বিন ছাকচেছফুলি ছাবমিটেড। তাৰপিছত ইয়াত আহিব আপোনাৰ ডকুমেণ্টছ, আপোনাৰ ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব। তো ৰেজিষ্টাৰ আপোনাৰ যোনটো প্ৰুফ আছে সেইটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব, ৰেজিষ্টাৰ হস্পিটেল গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট চাৰ্টিফিকেট, আপোনাৰ এজৰ এটা প্ৰুফ বা চাৰ্টিফিকেট দিব লাগিব। তো ইয়াৰ পৰা আপুনি ইয়াত ক্লিক কৰি আপুনি ইয়াত আকৌ ফাইল ৰেফাৰেঞ্চত ক্লিক কৰিব, ব্ৰাউজ অপশ্যনত ক্লিক কৰিলে যদি আপুনি ইয়াত ক্লিক কৰে তেনে ক্ষেত্ৰত আপোনাৰ গেলেৰীত বা হেৰিৰ পৰা আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত আহিলে স্কুল চাৰ্টিফিকেট এডমিট, তো ইয়াৰ পৰা আপুনি স্কুল চাৰ্টিফিকেট এডমিটটো ইয়াত ছিলেক্ট কৰি ল'ব, কৰি ব্ৰাউজত ক্লিক কৰি আপুনি আপোনাৰ এইচ এছ এল চি এডমিট বা আপোনাৰ যি স্কুল চাৰ্টিফিকেট আছে সেইকেইটা আপুনি দিব পাৰে। তাৰপিছত এফিডেভিট যোনখন আপুনি এফিডেভিট মেজিষ্ট্ৰেটৰ পৰা লৈ আনিব সেইখন ইয়াত ব্ৰাউজত ক্লিক কৰি আপলোড কৰি দিব। তাৰপিছত এনি আদাৰ ডকুমেণ্টছ আপুনি ইয়াৰ পৰা ক্লিক কৰি আপুনি ইয়াত ব্ৰাউজত ক্লিক কৰি আকৌ গাঁওবোৰৰ প্ৰমাণ পত্ৰ দি আপুনি ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব। ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিয়াৰ পিছত আপুনি এটা পে'মেণ্ট পেজলৈ লৈ যোৱা হ'ব, আৰু সেইখিনি আপুনি পে' কৰি দিব। আপোনাৰ কিবা এটা চাৰ্জ আহিব, সেইকেইটা অনলাইনত পে' কৰি দিব আপোনাৰ কিউ আৰ থ্ৰু দি। তাৰপিছত পে' কৰাৰ পিছত আপোনাক এখন একনলেজমেণ্ট দিয়া হ'ব, আৰু সেইখন আপুনি লগত ৰৈ থ'ব। তাৰপিছত যেতিয়া আপোনাৰ চাৰ্টিফিকেটখন এপ্ৰুভ হ'ব আপুনি ডাউনলোড কৰিব পাৰিব। তো মই সিমানখিনিলৈকে নাযাওঁ, কাৰণ মোৰ ডকুমেণ্টছ গোটেইখিনি ৰেডি নাই, সেইকাৰণে মই আপলোড কৰিব নোৱাৰোঁ। তো তাৰ কাৰণে মই ক্ষমা বিচাৰিম। তো আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল আৰু আপোনালোকে সেইখিনি বাকীখিনি কৰিব পাৰিব। আৰু যদি আপোনালোকে ইয়াত ৰেজিষ্টাৰ কেনেকৈ কৰে সেৱা চেতুত, সেইটো যদি জানিব বিচাৰিছে কমেণ্ট ছেকশ্যনত কৈ দিব, মই ডেফিনেটলি আপোনালোকৰ কাৰণে ভিডিঅ' বনাই দিম। তো আশা কৰোঁ আপোনালোকে বাৰ্থ চাৰ্টিফিকেটখন অতি সোনকালে এইটো পদ্ধতিৰে বনাই ল'ব পাৰিব। ধন্যবাদ। জয় অসম।